এই মুহূৰ্তত দিবলৈ চোৱা বিগ ব্ৰেকিং নিউজ। চাপৰৰ মুৱাতৰিত সংঘটিত হৈছে পথ দুৰ্ঘটনা। মটৰ নং ৰাষ্ট্ৰীয় ঘাটত সংঘটিত হৈছে এই দুৰ্ঘটনা। AS17B9729 নম্বৰৰ তীব্ৰগতিৰ টেম্পুখনে নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰে পথৰ দাঁতিত, ফলত গুৰুতৰভাৱে আহত হয় পূৰ্ণ বৰ্মন আৰু অনুকূল ৰয় নামৰ দুজন যাত্ৰী। আহত লোকসকলক উন্নত চিকিৎসাৰ বাবে বঙাইগাঁৱলৈ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। আমি পুনৰ জনাইছো, চাপৰৰ মুৱাতৰিত সংঘটিত হৈছে পথ দুৰ্ঘটনা। সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই দুৰ্ঘটনাটো। AS17B9728 নম্বৰৰ তীব্ৰবেগী টেম্পুখনে নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰে পথৰ দাঁতিত, ফলত গুৰুতৰভাৱে আহত হয় পূৰ্ণ বৰ্মন আৰু অনুকূল ৰায় নামৰ দুজন যাত্ৰী। নিউজ ডেস্ক ৰিপৰ্ট, অল আছাম নিউজ 30। অলপ আগতে আমাৰ মুৱাতৰিত তিনিআলিত এটা টেম্পু এক্সিডেণ্ট হৈছিল। টেম্পু এক্সিডেণ্টত টেম্পুটো বাগৰি খাইছিল, তাতে চাৰিজন আছিল, পাব্লিক আছিল। তাৰে দুজন বয়সীয়াল আছিল, আমাৰ পুৰুষ মানুহ হয়, তেখেত দুজন গুৰুতৰ জখম হৈছে। আমি চাপৰ চিভিল কি কয় হস্পিটেলত ভৰ্তি কৰিলোঁ। তেখেতৰ অৱস্থা খুব সংকটজনক, আমাৰ ইয়াৰ পৰা চাপৰৰ PHCৰ পৰা ট্ৰেঞ্চফাৰ কৰিছে আৰু দুজনে বঙাইগাঁৱলৈ পঠোৱা হ'ল। কি নাম তেখেতৰ? নাম এটা অনুকূল আৰু এটা কিবা আছিল, নামটো মই সোনকালে আহিলোঁ না, নামটো ইমান ক'ব নোৱাৰিম। হাঁ, ইমাৰ্জেঞ্চি পঠিয়াই দিয়া হ'ল। কোৱাটো হ'ল যে প্ৰথমে এটা এম্বুলেঞ্চ আছিল, প্ৰথমটো লৈ গ'ল। অলপ পিছতে ডক্টৰ ছাৰে আৰু এজন ৰেফাৰ কৰিলে ইমাৰ্জেঞ্চিৰ খাতিৰত। আৰু এজন মানুহৰ জীৱন লৈ আমি অলপ চিন্তা কৰিলোঁ। হিউমেনিটিৰ খাতিৰত আমাৰ পুলিচৰ গাড়ী দি আমি বঙাইগাঁৱলৈ প্ৰেৰণ কৰিলোঁ।